Big breaking news, Punar Bidutor Muscle Britti Paisa, Punar Riser Murat Madhomar Kudhai, Bitton Bipake Bidutor Muscle Britti Korse, Proti Unitot Ebar Punar Bidutor Muscle Britti Korahose, Tini Mahorbabe, Bidutor Muscle Britti Hobbies and Evoprahose, Punar Sonotak Madhomar Bidut Bipagor, Bidutor Muscle Punar Britti Korahose, Mutor Big Breaking Amizoreso, Timator Dorkok, February Pura Punar Bahibo, Bidut Muscle, February Pura, Notun Neri Haram Pahobo Bidutor, Arutini Mahorbabe Bidutor Muscle Britti Korahobbies and Evoprahose, Proti Unitot Ebar Ponsas. Bidutor muscle bridge kora hoyse. Obviously, tini mahar babe hai bidutor muscle bridge hobo bolise nebo pray hoyse. Aham mahar bilat projecto hobo ei nirdek. Iti matya noto nirik aram phakoy hoyse. February mahar par aram phabo ei bidutor muscle bridge. Hokti bidutor nigamor ghatir buza khra kore bolui ei projecto kora hoyse. Noto nirik punar janatak bidutor bibhagor mathomar. Bidutor bibhag etia dharot put hoyse aru hei dhar. পরিখুত কৰিবৰ বাবে জনতাক মাথমাৰ খোধাবলগীয়া হৈছে ধাৰ পৰিখুতৰ বাবে জনতাৰ পৰা কালেকচন কৰা হৈছে বুলি জানিব পৰা গৈছে আৰু এই কালেকচনৰ নামতে এতিয়া বিদ্যুতৰ মাচুল বৃদ্ধি কৰা হৈছে প্ৰতি ইউনিটত এবাৰ 50 পইচাকৈ বিদ্যুৎ মাচুল বৃদ্ধি কৰা হৈছে অহা মাহৰ পৰা বিদ্যুতৰ মাচুল বৃদ্ধি হ'ব 3 মাহ পৰ্যন্ত তেওঁলোকে কালেকচন কৰিব আৰু সেই কালেকচনৰ নামত এতিয়া বিদ্যুতৰ মাচুল বৃদ্ধি কৰা হৈছে বিদ্যুতৰ ঘাটি পৰিখুত কৰিবৰ বাবে এবাৰ ভাবক বিদ্যুৎ বিভাগ সম্পূৰ্ণৰূপে এতিয়া ঘাটিত চলি আছে বিদ্যুৎ বিভাগ ধাৰত পুত গৈ আছে আৰু সেই ধাৰ পৰিখুত কৰিবৰ বাবে বিদ্যুৎ বিভাগে জনতাৰ মূৰত মাথমাৰ ফুটাইছে জনতাৰ পৰা কালেকচন কৰিব বুলি কব পাৰি এক প্ৰকাৰে সেই কালেকচনৰ ৰূপত বিদ্যুৎ মাচুল বৃদ্ধি কৰা হৈছে প্ৰতি ইউনিটত 50 পইচাকৈ প্ৰতিজন গ্ৰাহকৰ পৰা যদি লয় তেনে ধৰণে তেওঁলোকৰ কালেকচন হ'ব আৰু 3 মাহ পৰ্যন্ত এই বিদ্যুতৰ মাচুল বৃদ্ধি কৰি থাকিব তাৰ পিছতে তেওঁলোকৰ ঘাটি বাজেট যদি মখিমূৰ হয় তেতিয়া তেওঁলোকে বিদ্যুৎ মাচুল হয়তো কমাব কিন্তু কমাৰ কোনো আশা নাই অহামাহৰ বিলত প্ৰযোজ্য হ'ব নতুন নিৰিখ বিদ্যুতৰ মাচুল বৃদ্ধি কৰা হৈছে প্ৰতি ইউনিটত 50 পইচা পুনৰ বৃদ্ধি পাইছে শক্তি বিতৰণ নিগমৰ ঘাটিৰ বুজা ফ্ৰাক কৰিবৰ বাবে এবাৰ জনতাৰ মূৰত পুনৰ মাথমাৰ প্ৰতি ইউনিটত 50 পইচা কৈ বাঢ়িব অহামাহৰ পৰা আৰু অহামাহৰ বিলতে এই নতুন নিৰিখ প্ৰযোজ্য হ'ব বুলি জানিব পৰা গৈছে 3 মাহ পৰ্যন্ত অৱশ্যে এই বিদ্যুতৰ মাচুল এইটো ৰূপত চলিব কিন্তু তাৰ পিছত বিদ্যুতৰ মাচুল কমিব নে বাঢ়িব কব নোৱাৰি আচলতে কমাতকৈ বেছি বাঢ়ি থকাহে দেখিবলৈ পোৱা গৈছে ফেব্ৰুৱাৰী মাহৰ পৰা পুনৰ বাঢ়িব বিদ্যুতৰ মাচুল প্ৰতি ইউনিটত এবাৰ 50 পইচা কৈ পুনৰ বৃদ্ধি পাইছে বিদ্যুতৰ মাচুল আৰু 3 মাহৰ বাবে এই মাচুল বৃদ্ধি কৰা হৈছে বুলি জানিব পৰা গৈছে